हेलो एवरीवन आज मैं घरते एटी मिठाई रेसिपि बनालो अति सहजते भाविलो आपनालोकर आगते शेयर करूँ तार कारण आमाक लागिब मेरिगोल्ड बिस्कुट पाउडार गाखिर बादाम और एटा फूड कलर तो ऑप्शनल है। प्रथमे आमी मेरिगोल्ड बिस्कुटखिनि एनेदरे टुकुरा टुकुरके भांगी ललो और तार पाछते मिक्सित पिसि ललो। एनेदरे पिसिब जाते अलपो टुकुरा थाकी ना जाय और जदि थाकिও যায় তেতিয়া एनेदरे এখন চালনী সহায়ত ধুনিয়াকৈ চালি লব और तार पाछते आमी 6 চামুচমান চেনি मिक्सित पिसि लम। आपनालोके চেনি নিজৰ इच्छामते দিব পাৰে যোনে যিমান চেনি খায় আৰু তাৰে আমি 3 চামুচ চেনি ইয়াত এড কৰিম আৰু বাকিখিনি কিহৰ কাৰণে থৈছো পাছত আপোনালোকক দেখাই আছো। और तार पाछते आमी ইয়াত এড কৰিম 4 চামুচমান পাউডাৰ গাখীৰ আৰু তাত এড কৰিম আমি ফুড কালাৰ আপোনালোকে দিবও পাৰে নিদিবও পাৰে কালাৰটো ধুনিয়া দেখিবলৈ মই দি দিলো। और तार पाछते गुटेखिनि ভালদৰে মিক্স এতিয়া এই মিক্সাৰটোত অলপকৈ গাখীৰ এড কৰিম আৰু ধুনিয়াকৈ এটা ডো বনাই লম আৰু সেই ডোটো আমি কমেও 15 মিনিটমান সময়ৰ কাৰণে ঢাকি থৈ দিম ৰেষ্টত। और आमी जे लैसिलो भजा बादामखिनि तारे बाकलिखिनि एक्सट्रा करी आमी हे बादामखिनि धुनियाকৈ मिक्सित पिसि लम और मैं जे কৈছিলো চেনিখিনি থৈ দিছিলো সেইখিনিৰ সৈতে একেলগতে পিसिम। আপোনালোকে কেঁচা বাদামো ইউজ কৰিব পাৰে কিন্তু তেতিয়া কেঁচা বাদামখিনি ভাজি ল'ব ভালদৰে আৰু এই বাদাম আৰু চেনিৰ পেষ্টটো আমি ইয়াত ধুনিয়াকৈ এখন প্লেটত উলিয়াই ললো আৰু তাত এড কৰিম আমি 2 পৰা 3 চামুচমান পাউডাৰ গাখীৰ গুটেখিনি ভালদৰে মিক্স কৰিম আৰু পুনৰ হে আগৰ পেষ্টটোৰ দৰে গাখীৰ দি অলপকৈ আমি মঠি লম অতি ধুনিয়াকৈ এটা লাডু বনাই লম। ৰেচিপিটো আপোনালোক সকলোৱে ট্ৰাই কৰিব ঘৰত বহুত ইজি হয় আৰু মানে যিখিনি বস্তু লাগে একদম ঘৰত সকলোৰে ঘৰত পায়ে কম খৰচত বনাব পাৰে আৰু এয়া আমি ভালদৰে মঠি ললো আৰু এটা লাডু বনাই ললো। তাৰ পাছত আমাক লাগিব এখন এনেকুৱা পলিথিন আৰু আমি যে ৰেষ্টত থৈ দিছি বিস্কুটৰ হে ডোটো হেতু আমি উলিয়াই লম আৰু ভালদৰে অলপ মানে বেলি দিম বেলনাডাল লৈ পেলাই মানে অলপ পাতল কৰি ল'ব আৰু বস্তুটো আৰু এতিয়া তাৰ মাজতে আমি দি দিম এই বাদামৰ যে পেষ্টটো বনাইছিলো হেতু ধুনিয়াকৈ এনেদৰে মাজত ভৰাই দিম আৰু ভালদৰে টেপি দিব যাতে লাগি যায় আৰু তাৰ পাছতে আপোনালোকে দেখিছেনে এনেদৰে দুটা মূৰ লগাই দিম যাতে বাদামৰ সেই লাডুটো ধুনিয়াকৈ ঢাক খাই যায় আৰু অলপো বাট মানে নথকাকে আপোনালোকে এনেদৰে হাতেৰে মিলাই দিব আৰু তাৰ পাছতে পলিথিনখনে অলপ এনেদৰে লৰাই দিব মানে বেলনাডালে বেলাৰ দৰে তেতিয়া আপোনালোকৰ ধুনিয়াকৈ মিহি হৈ যাব। তাৰ পাছতে আপোনালোকে আধা ঘণ্টা মইতো 1 ঘণ্টাই থলো এনেদৰে মানে টান হ'বলৈ ফ্ৰিজত ৰাখি থব আৰু এয়া চাওক ফ্ৰিজৰ পৰা উলিয়াই ললো আমি ধুনিয়াকৈ মিঠাইটো কাটিবলৈ এয়া দেখিছে এনেদৰে আপোনালোকে কাটিব আৰু তাৰ পাছতে আমাৰ মিঠাই ৰেডি। আশা কৰো আপোনালোকে ৰেচিপিটো চাই ভাল পালে প্লিজ লাইক কৰিব কমেন্ট কৰিব কেনেকৈ পালে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থৈ যাব। বাই বাই।